हेलो एवरीवन, वेलकम टू फ्यूजन वर्ल्ड। আজি আমাৰ ৰেচিপি মাক কেক। আপোনালোকে যদি প্ৰথমবাৰ চাইছে, মোক প্লিজ লাইক, শ্বেয়াৰ আৰু কমেণ্ট দিব। আমাৰ আজি তিনিটা থ্ৰী ফ্লেভাৰ্ড মাক কেক, আম, কল আৰু চকলেট। এইখিনি আমাৰ ইনগ্ৰিডিয়েণ্টছ, ডিটেইলছ মই ডেছক্ৰিপশ্যন বক্সত দিছোঁ। সবত চাই আগতে চকলেট মাক কেক। আমি আমাৰ মেইন ইনগ্ৰিডিয়েণ্টছ খিনি ষ্টাৰ্ট কৰিম। ময়দা, বেকিং পাউডাৰ, চেনি। চেনি অকণমান যদি কম বেছি ভাল পায় কম ল'ব পাৰে। কোকো পাউডাৰ ডাঙৰ চামুচৰ এচামুচ। ডালচেনি পাউডাৰ থাকিলে দিব পাৰে ঘৰত, নাথাকিলে নিদিবও পাৰে। যদি সৰু বাচ্চাৰ কাৰণে বনাইছে 3 চামুচ চকো চিপ্ছ দিব পাৰে। ভানিলা এচেন্স, এয়া মাখন। মাখনেদি আপোনালোকে তেলো ব্যৱহাৰ কৰিব পাৰে। গাখীৰ, গাখীৰটো নৰ্মেল টেম্পাৰেচাৰত ৰাখিব। গোটেইখিনি আমি ইনগ্ৰিডিয়েণ্টছখিনি ভালকৈ কাপত মিলাই লওঁ। আৰু সবতছে ইম্পৰ্টেণ্ট, কাপটো মাইক্ৰ'ৱেভ ছেফ হ'ব লাগিব। ছেকেণ্ড আমাৰ এয়া হৈছে মেংগ' মাক কেক। ইনগ্ৰিডিয়েণ্টছখিনি একেই, মেইন ইনগ্ৰিডিয়েণ্টছখিনি ময়দা, বেকিং পাউডাৰ, চেনিখিনি খুব মিহি চেনি ল'ব পাৰিলে। এয়া মাখন, মাখনখিনি মই গলাই লৈছোঁ। এয়া গাখীৰ নৰ্মেল টেম্পাৰেচাৰৰ। এয়া ভানিলা এচেন্স আৰু এয়া ডালচেনি। ডালচেনি মই যেনেকৈ কৈছোঁ স্কিপ কৰিব পাৰে, মই ভাল পাওঁ কাৰণে দিওঁ চবতে কেক বনালে। আৰু এয়া মেংগ' মেংগ'খিনি সৰুকৈ কাটি ল'ব পাৰে, নহ'লেবা মাইক্ৰ'ৱেভ চৰি মিক্সি চলাই অলপ পাল্পো বনাই ল'ব পাৰে। আৰু এইখিনি ভালকৈ ঘুটি ল'ব, যাতে লাম্পছ নাথাকে, যাতে মানে গোট মাৰি নাথাকে। তো মই ভালকৈ এয়া কাপটোতে ঘুটি লৈছোঁ ভালকৈ, আৰু ছাইডত ঘুটি থৈ দিম। মই 3টা একেলগেই বনাওঁ। আৰু এটা কথা, আচ্ছা মই আগতেখিনি কৈ লওঁ, চ' ভালকৈ মিলাই ল'ব। তাৰপিছত মই ছাইডত থৈছোঁ। চবৰে মাইক্ৰ'ৱেভৰ টেম্পাৰ পাৱাৰ বেলেগ থাকে, চ' অলপ চেক কৰি ল'ব। এইটো আমাৰ হৈছে বানানা মাক কেক। আমাৰ ইনগ্ৰিডিয়েণ্টছখিনি একেই ল'ব। তো মই আপোনালোকক মাইক্ৰ'ৱেভৰ পাৱাৰৰ কথা কৈ আছিলোঁ। মোৰতো 700 ৱাট হয়, তো মই সেইকাৰণে 2 মিনিট 30 ছেকেণ্ড। আপোনালোকৰ এবাৰ চেক কৰি ল'ব। চ' এয়া ডালচেনি পাউডাৰ। ইনগ্ৰিডিয়েণ্টছখিনি বেচিকেলি একেই হয়, জাষ্ট ফ্লেভাৰৰ কাৰণে। আমৰ জেগাত আম, মেংগ'ৰ চৰি কলৰ জেগাত কল, চকলেটছ। আৰু যদি আপোনালোকে বানা ক চৰি আম আপেল বনাব পাৰে, আপেলখিনি 3 চামুচ এনেকৈ সৰু সৰুকৈ মিহি কাটি লৈ দিব পাৰে। চ' মোৰ এয়া বানানা, এইখিনি মোৰ 3 চামুচ বানানা দি তো ভালকৈ মই কাপটোতে ইয়াক ফেটি লৈছোঁ, মানে মিলাই লৈছোঁ। চ' আমাৰ ৰেডি এতিয়া মাইক্ৰ'ৱেভ কৰিবৰ কাৰণে। মই যেনেকৈ কৈছোঁ, মোৰ মাইক্ৰ'ৱেভত 2 মিনিট 30 ছেকেণ্ড লাগে। আশা কৰোঁ আপোনালোকৰ ভাল লাগিছে, এবাৰ ট্ৰাই কৰি চাব। মই ডিটেইলছখিনি ভালকৈ দি দিছোঁ। ধন্যবাদ।